Don't judge a book by its cover. एक विचित्र विरल प्रेम कहानी सकोरे दृष्टि आकर्षण कर एक दम्पति तीनी फुट उच्चतार पति और कन्यार सुखी पत्नी अभिनेता पति और शिक्षयित्री पत्न प्रेम निदर्शन प्रेमर अनुभव सकोरे बेलेग प्रेमर अर्थ सकोरे बाबे बेलेग पृथिवीर बहु विचित्र प्रेम कहानी व्यतिक्रम प्रेम कहानिये सकोके प्राय आचम्बित और उत्साहित करिसे प्रेमर नामते सम्भव सकलो प्रेमर नामते उत्सर्गित सकलो প্রকৃত প্রেমৰ তুলনাত অর্থহীন শরীৰ মূল্যহীন টকা পয়সা হা সম্পত্তিও তেনে এক দম্পতিয়ে দৃষ্টি আকর্ষণ কৰিছে সকলোৰে জেমস আৰু ক্লোভি বর্তমান পৰিগণিত হৈছে পৃথিৱীৰ সকলোতকৈ বেছি উচ্চতাৰ পার্থক্য থকা দম্পতি ৰূপে জেমসৰ উচ্চতা 3 ফুট 7 ইঞ্চি আৰু পত্নী ক্লোভিৰ উচ্চতা 5 ফুট 5 ইঞ্চি পেশাত অভিনেতা জেমস আর শিক্ষয়িত্রী ক্লোভির আছে এটি কন্যা সন্তানো জেমসর মতে দৈনন্দিন জীবনত স্বাভাবিক শরীরৰ এজন ব্যক্তিয়ে করা সকলো কামে কৰিব পাৰে জেমসে ডেস্টফিক ডিসপ্লাসিয়া নামৰ ৰোগত আক্রান্ত জেমসে সকলো কাম কৰাৰ বাবে সহায় লব লাগে বিশেষ সা সঁজুলিৰ এই ৰোগত আক্রান্ত ব্যক্তিৰ হাড় আর শরীরৰ বিকাশ নহয় ফলত নির্দিষ্ট এক উচ্চতাতে ৰৈ যায় নিজৰ এই কম উচ্চতাৰ ফলস্বৰূপে জেমছে নিজৰ ভৱিষ্যত অকলশৰীয়াকৈ কল্পনা কৰিছিল কিন্তু 2012 চনত জেমছৰ সাক্ষাৎ হয় শিক্ষয়িত্ৰী ক্লোভিৰ সৈতে 2013 চনৰ পৰা দুয়ে প্ৰেমৰ সম্পৰ্কত বান্ধ খায় আৰু ভাগ্যৰ পৰিক্ৰমা অনুসৰিয়ে 2016 চনত জেমছ আৰু ক্লোভি বিবাহ পাশত আবদ্ধ হয় বৰ্তমান দুয়ো অলিভিয়া নামৰ এগৰাকী দুবছৰীয়া কন্যা সন্তানৰ পিতৃ মাতৃ 2 জুন 2020ত এই দম্পতীৰ নাম গিনিজ ৱৰ্ল্ড ৰেকৰ্ডছত লিপিবদ্ধ হয় পৃথিৱীৰ সকলোতকৈ বেছি উচ্চতাৰ পাৰ্থক্য থকা বিবাহিত দম্পতীৰূপে প্রেমৰ এক বিৰল উদাহৰণ জেমছ আৰু ক্লোভি